নমস্কাৰ স্বাগতম জনায় স্বপ্নিছা আছে দুটো সংবাদ ৰাজ্যত ইউসিসি বা সমনাগৰী সংহিতা বলৱৎ কৰাকৈ তৎপৰ শর্মা চৰকাৰ পৰৱৰ্তী কেবিনেট বৈঠকতে ইউসিসি লৈ হ'ব আলোচনা কেবিনেটৰ পিছতে বিধানসভাৰ অধিবেশনতো সমনাগৰী সংহিতাক লৈ আলোচনা আছে সম্ভাৱনা ৰাজ্যত হুতকুৰৰ বিৰুদ্ধে অব্যাহত আছে অসম আৰক্ষীৰ অভিযান ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা কেইবাজনো হুতকুৰক আটক কৰিছে মাজুলী কৰিমগঞ্জত আৰক্ষীৰ জালত পৰিছে পাঁচজনৰ অধিক হুতকুৰ বিপর্যয় গড়াহত পড়া কংগ্রেসের ডাবল বিপর্যয় এবার অগপলৈ যাবলে সাজু হয়েছে কংগ্রেসের বিধায়ক আব্দুল রশিদ মন্ডল বিজেপিলে উভতি যাব কংগ্রেস নেতা শঙ্কর প্রসাদ রায় ধুবুরীর রকিবুল হুসেনক প্রার্থিত্বক লৈ ক্ষুব্ধ হয়ে আছিল বিধায়ক আব্দুল রশিদ মন্ডল ন্যাশনাল স্টক এক্সচেঞ্জর অভিলেখকারী উত্থান প্রথমবারে নিফটিয়ে অতিক্রম করলে 22,200 পয়েন্টের সীমা মঙ্গলবারে 22,215 পয়েন্টলৈ উঠিল নিফটির সূচাঙ্ক ডিব্রুগড় কেন্দ্রীয় কারাগারত কারারুদ্ধ অমৃতপাল সিংর ওয়ার্ডর পর আপত্তিজনক সামগ্রী উদ্ধারক লৈ প্রতিক্রিয়া অমৃতপাল সিংর অধিবক্তা প্রাক্তন সাংসদ রাজদেব সিং খালসার আদি আজি ডিব্রুগড়ত উপস্থিত হয়ে কেন্দ্রীয় কারাগারত সাক্ষাৎ করে অমৃতপাল সিং অধিবক্তাগীক অমৃতপাল সিংয়ে জানা মতে যা 16 ফেব্রুয়ারির দিনে অমৃতপালে প্রত্যক্ষ করেছিল গোপনভাবে সংস্থাপিত স্পাই ক্যাম আর অন্যান্য সামগ্রী লক্ষণীয় যে কারাবন্দী সকলে 16 ফেব্রুয়ারিতে পত্রযোগে অমৃতসরের উপায়ুক্তক পত্রযোগে বিষয়টি অবগত করেছিল শীঘ্রে কংগ্রেসের এগারী সাংসদের দল ত্যাগ বিজেপির শীর্ষ মহলের সঙ্গে সঘল যোগাযোগ আছে সাংসদগীর মার্চত প্রধানমন্ত্রী গৃহমন্ত্রীর ভ্রমণের পূর্বে বিজেপি যোগদানের সম্ভাবনা প্রার্থিত্ব কেন্দ্রিক সংঘাতক লৈ কংগ্রেসের তিন সাংসদের দুগারী ক্ষুব্ধ হাজার হাজার কৃষকর পুনের দিল্লী চলো প্রতিবাদ হাজার অধিক ট্রাক্টর বুলডোজারে দিল্লী সীমান্ত কৃষকর প্রতিবাদী মিছিল পুনের প্রতিবাদ আরম্ভ করার প্রাক্ষণত গোটাই বিষয়টি নিষ্পত্তি করবলে প্রধানমন্ত্রী নরেন্দ্র মোদীক আহ্বান প্রতিবাদী কৃষক নেতার কামাখ্যা রেলওয়ে স্টেশনের পুনের বৃহৎ পরিমাণের সোণার বিস্কুট হয়েছে জব্দ ব্রহ্মপুত্র মেইলের পর জব্দ করেছে আরক্ষীয় প্রায় 280 গ্রাম ওজনের সোণার বিস্কুটখিনি আরক্ষীয় গ্রেপ্তার করেছে অনিল চৌহান নামের এটা সরবরাহকারী দুটা সরবরাহকারীটির ঘর হয়েছে গোয়ালিয়র বিশ্বনাথ জেলা আরক্ষীর বিশেষ শাখার একটা অভিযান বিশ্বনাথর বুটিগাঙত বৃহৎ পরিমাণের গাঞ্জা জব্দ তেজপুরের পর লক্ষিমপুর অভিমুখী রুমা নামের যাত্রীবাহী আল্ট্রা বাসখনত দুজন লোকে সরবরাহ করেছিল গাঞ্জাখিনি আরক্ষীর একটা বিশেষ শাখায় গোপন সূত্রের ভিত্তি জব্দ করে রঙিয়াত লাচিত এক্সপ্রেসত মহিলার মৃতদেহ উদ্ধারক লৈ চাঞ্চল্য মূর্খক চেলেঙর পর গুয়াহাটি অভিমুখী লাচিত এক্সপ্রেসত উদ্ধার করা হয়েছে মৃতদেহ বর্তমানে অজ্ঞাত মহিলাগীর মৃত্যুর কারণ উদ্ধার হওয়া নাই পরিচয় নলবারী যুবতী অপহরণ কাণ্ডর নতুন মোড় অজ্ঞাত স্থানের যুবতীগীকে সোশ্যাল মিডিয়া যোগে দিলে ঘটনার স্পষ্টীকরণ ঘটনার স্পষ্টীকরণ দিয়ার পিছতে আরক্ষী উদ্ধার করবলে সক্ষম হয়েছে যুবতীগী অপহৃত হওয়ার কথা অস্বীকার করা যুবতীগীক উদ্ধার করা হল ইসলাম ধর্মাবলম্বী যুবকর ঘরের পর ইসলাম ধর্মাবলম্বী যুবকর সঙ্গে থাকা প্রেমের কথা স্বীকার করেছে যুবতীগীকে যুবতীগীর ঘটনাক লৈ আরক্ষী থানা ঘেরাও করেছিল বজরং দলের বিজেপির যুব মোর্চায় বিজেপি যোগদানের সম্ভাবনা নলবারী জেলা কংগ্রেসের সভাপতি রাতুল পাটওয়ারিয়ে কেন্দ্রমন্ত্রী রাজনাথ সিংর বরপেটার সভার পূর্বে ভবেশ কলিতায় প্রদান করেছিল এই ইঙ্গিত ভবেশ কলিতার মন্তব্যের পিছতে সৃষ্টি হয়েছে চর্চার ইফালে বিজেপির রাজ্য সভাপতিগীর মন্তব্য প্রতিক্রিয়া দিলে নলবারী জেলা কংগ্রেসের সভাপতি পাটওয়ারিয়ে কোনো পদবীধারী ব্যক্তির যোগদান সন্দর্ভত কথা পতার প্রমাণ দিব পারে রাজনৈতিক সামাজিক জীবন ত্যাগ করা ত্যাগ করম বলে মন্তব্য করেছে পাটওয়ারিয়ে চণ্ডীগড় বিশ্ববিদ্যালয় প্রতিনিধিত্ব করে উত্তরা গগৈয়ে ব্রঞ্জর পদক লাভ করলে গুয়াহাটির খেলো ইন্ডিয়া ইউনিভার্সিটি গেমসত মহিলার 50 মিটার বাটারফ্লাই ইভেন্টত সফলতা অর্জন করেছে উত্তরা গগৈয়ে সরুহজায়ত অথন্তর খেলো ইন্ডিয়া ইউনিভার্সিটি গেমসত অথন্তর খেলপথার মাজতে ফ্ল্যাগসত লাগিল জুই আর উদ্বোধনীর মণ্ডপ খুলি থাকা অবস্থাতে জুই সূত্রপাত ঘটে তাৎক্ষণিকভাবে সক্ষম অবশ্যই জুই নুমাবলৈ মার্চের পহিলা সপ্তাহত পুনের অসমলে আসব দেশের প্রধানমন্ত্রীগী প্রধানমন্ত্রীর আগমনক লো যাটর হুলুঙা পার্কস্থিত লাচিত মৈদামত উপস্থিত হয় আরক্ষী সঞ্চালক প্রধান জি পি সিং মৈদামর সকলবর দিক পর্যবেক্ষণ করার মেলেং মেথেলি পথার পরিদর্শন করলে ডিজিপিয়ে রূপহীহাটর জিউমারি জল জীবন মিশনত ঘটিল অঘটন বাগরি পড়িল জিউমারি নবনির্মিত জল জীবন মিশনের পানির ট্যাঙ্কি ভয়ঙ্কর অঘটনের পর কথম পিরক্ষা পড়ছে কেবাটাও পরিয়াল নিম্নমানের সামগ্রীরে কাম করার ফলতেই ভাঙি পড়ার সন্দেহ রাইজ গুয়াহাটির রক্ষিমগড়ের এটুকুরা ভূমির নিশা গুন্ডাগিরির অভিযোগত নাম প্রকাশ পাওয়া মনোজ খাকলারির স্পষ্টীকরণ প্রকৃতগীক দাবি ধমকিরে ঘর খালি করার কথা অস্বীকার করেছে খাকলারিয়ে তার বিরুদ্ধে দাখিল করা এজাহারক ভিত্তিহীন আখ্যা দিছে হিজুবাড়ির ডুবাত বজারের পর বৃহৎ পরিমাণের ড্রাগস জব্দ করেছে পতি পত্নী সহ তিনজনক গ্রেপ্তার করেছে হাতিকা আরক্ষীয়ে 10,00,000 টাকার হেরোইন নগদ 30,000 টাকা জব্দ করেছে জব্দ করেছে 5 টাকার মোবাইল ফোন এখন চারিচকীয়া বাহনও গ্রেপ্তার মহিদুল ইসলাম নিজামুদ্দিন আর নুরেজা বেগম বরপেটা রোডর হাতপাড়া বিপিএফ প্রধান হাতপাড়াত বিপিএফ প্রধান হাগ্রামা মহিলারী লোকসভা নির্বাচনক লৈ তৎপর হয়ে পড়েছে হাগ্রামা মহিলারী প্রমোদ বড়ো সরকারে কাম করিব পৰা নাই বলে মন্তব্য করে যার বাবে ইউপিপিএল বিজেপি এরই বিপিএফত বহু লোকে যোগ দিয়া বলে মন্তব্য মহিলারীর
আভ্যন্তরীণ জলপরিবহন খণ্ড পুনর্জীবিত করা আর উত্তর পূর্বাঞ্চল যোগাযোগ শক্তিশালী করার দিকত আনে গুরুত্বপূর্ণ প্রচেষ্টা কেন্দ্রীয় বন্দর জাহাজ আর জলপথ মন্ত্রী সর্বানন্দ সোনোয়ালর গুহীর পান্তো বন্দরত 254 কোটি টকিয়া গুরুত্বপূর্ণ প্রকল্প করলে উদ্বোধন সর্বানন্দ সোনোয়ালে বগীবিলত 46.60 কোটি টাকার যাত্রী তথা কার্গো টার্মিনেল 6.91 কোটি টাকার সোনামুড়া আভ্যন্তরীণ জলপরিবহন টার্মিনেল করিমগঞ্জের উন্নীত টার্মিনেল আর 6.40 কোটি টাকার বদরপুর টার্মিনেল উদ্বোধন করে কেন্দ্রীয় মন্ত্রীগুলো সর্বানন্দ সোনোয়ালে 8.45 কোটি টাকার ব্রহ্মপুত্র নদীর বিভিন্ন স্থানত ছখনকৈ জেটি রাষ্ট্রীয় জলপথ 2-র বাবে 19খন যাত্রীবাহী জাহাজ আর 25 কোটি টাকার কথা ঘোষণা করে আব কি বার চার সুপার প্রধানমন্ত্রী এই স্লোগানে শক্তি দিয়ে বিজেপির দলীয় কর্মকর্তা সকলক আর এবার 400 আসন পার করবলে বন্ধ পরিকর বিজেপির কার্যকর্তা মরাণ হিঙ্গরি জানত এক অনুষ্ঠানে মন্তব্য করলে মন্ত্রী যোগেনমোহনে লোকসভা নির্বাচনের পূর্বে জনজাতিকরণ নকরিলে নির্বাচন বাধা আরোপ করার হুঁকার দিছে সদৌ তাই আহোম ছাত্র সন্থা চমুকৈ আটাসুয়ে সোণাৰীত জনজাতিকরণ আর স্বায়ত্ত শাসনের দাবি আটাসুয়ে উলিয়ালে বাইক র্যালি 2 শতাধিক আটাসু কর্মীর অংশগ্রহণ সাংসদ বলৱৎ দাসের বিরুদ্ধে খুব উজাড়িলে সদু আদিবাসী ছাত্র সন্থার শোণিতপুর জেলার উপসভাপতি নারায়ণ সিং গৌড় আর আটচার জেলাখনের সভাপতি লক্ষেশ্বর মিরধাই বলৱৎ দাসক নিষ্কর্মা আখ্যা দিছে ছাত্র নেতা দুজনে সমষ্টি উন্নয়নের সাংসদগী ব্যর্থ বলে করেছে মন্তব্য জাগিরদর ঐতিহাসিক গুহা দুষ্ট চক্রে চলাইছে বন সম্পদ লুণ্ঠনের অভিযান এক্সকেভেটর লগাই খনন করেছে বন বিভাগের ভূমি প্রকৃতির অপরূপ সৌন্দর্যের ভরপুর ঐতিহ্যমণ্ডিত গুহা অঞ্চল হেন চকু পড়ছে দুষ্ট চক্রের প্রত্যেক দিনে 10-12খনকৈ ডাম্পারের সরহ মাটি খন্দা কার্য চলি আছে গহপুরত বিজেপির ভেটি সবল যদিও পিছ পড়ে থাকা নাই কংগ্রেস কংগ্রেসের তৃণমূল পর্যায়ের নেতা কর্মী সকল সাজু হয়েছে নির্বাচনের তৃণমূল পর্যায়ত গহপুরত কংগ্রেসে গাঁয়ে গাঁয়ে রাইজর মত বিনিময় করার মন্ডল বুথ সমূহ শক্তিশালী করার চেষ্টা ব্রতী হয়েছে 26 ফেব্রুয়ারী চৰাইদেউ জিলা বন্ধৰ ঘোষণা বুৰঞ্জী প্ৰসিদ্ধ চৰাইদেউ জিলা সীমা নিৰ্ধাৰণৰ দাবী সমিতিয়ে ঘোষণা কৰিলে বন্ধ গৌৰৱময় আহোম ৰাজত্বকালৰ ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰ অন্তৰ্ভুক্তিৰে চৰাইদেউ জিলাৰ সীমা নিৰ্ধাৰণৰ দাবীতে বন্ধৰ আহ্বান পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ বিৰুদ্ধে সৰব হৈছে যুদ্ধবিৰত কেএলও মমতা চৰকাৰে কেএলওৰ সদস্য তাপস ৰায় মহাসচিব কৈলাশ কোচ আৰু মালকান সিংহ গ্ৰেপ্তাৰ কৰি অমানৱীয় অত্যাচাৰ কৰাৰ অভিযোগত যুদ্ধবিৰত কেএলওৰ মুখ্য সেনাধ্যক্ষ জীৱন সিংহ হৈ পৰিছে সৰব ভূপেন বৰাইও কম দিনতে বিজেপি যোগদান কৰিব কিন্তু আমি ল'ব বিচৰা নাই দাবী কৰিছে বিধায়ক ফণীধৰ তালুকদাৰে বজালী সৰুপেটাত উপস্থিত থাকি বিধায়ক ফণীধৰ তালুকদাৰে কৰিলে মন্তব্য নলবাৰী মুকালমুৱাৰ 2 নম্বৰ নাৰুৱাৰ এখন চৰকাৰী বিদ্যালয় উপস্থিত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল অভিভাৱকে শিক্ষকক চেণ্ডেলেৰে কোবাই লঠিয়াই সোধালে উত্তৰ মধ্যম কেইগৰাকীমান ছাত্ৰীক এগৰাকী শিক্ষকে অসৎ অভিপ্ৰায়েৰে অকলে ফুৰাবলৈ লৈ যোৱাৰ অভিযোগ অভিভাৱকসকলৰ গোসাইগাঁৱত হুটখুৰৰ বিৰুদ্ধে চলিল আৰক্ষীৰ অভিযান হুটখুৰ বিৰোধী অভিযানত গোসাইগাঁও আৰক্ষীৰ জালত পৰিছে 3টাকৈ হুটখুৰ ধৃত হুটখুৰ কেইটাৰ নাম হৈছে আব্দুল হুছেইন মনোৱাৰ আলী আৰু উত্তমশীল বৈৰাষ্ট্ৰৰ কুৱেইটত হোজাৰ যুৱ ব্যৱসায়ীৰ ৰহস্যজনক মৃত্যুৰ পাছতে ফাদিল হৈছে ৰহস্যজনক ভিডিঅ' চিচিটিভিৰ ভিডিঅ' দেখা গৈছে ব্যৱসায়ীজন নিজৰ দোকানৰ পৰা বাহিৰলৈ ওলাওঁতে ঢলি পৰে তাৰ পিছতে লৈ যোৱা হৈছিল হাস্পতাললৈ পৰিয়ালে হত্যাকাণ্ড বুলি সন্দেহ কৰিছিল গোটেই ঘটনা মাজুলী জিলা মহিলা কংগ্ৰেছৰ সভানেত্ৰী কমলাক্ষী পগাগৰ সংবাদমেল বিজেপিৰ দিনত নাৰী ন্যায়ৰ পৰা বঞ্চিত হৈ আছে বুলি মন্তব্য কৰিলে সভানেত্ৰীগৰাকীয়ে বিজেপিৰ বিভিন্ন আঁচনিৰ প্ৰলোভনেৰে মহিলাসকলক বন্দী কৰি ৰাখে বুলি অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছ নেত্ৰীগৰাকীয়ে জখলাবন্ধা আরক্ষীর জালত পড়েছে 4টাকৈ গরু চুর সামগুরী আরক্ষী থানা আর কাবইমারী থানা এলাকার পর গ্রেপ্তার করেছে 4টাকৈ গরু চুরক ধৃত গরু চুরকেইটা ইব্রাহিম আলী রমজান আলী হায়দর আলী আর আশিকুল হুসেন বলে জানি দিছে আরক্ষী গহপুরত অবৈধ অরুণাচলী সুরা পুনের জব্দ হয়েছে 115 কার্টন অবৈধ সুরা বিক্রি করবল লুকাই থাক অবস্থাতে জব্দ করেছে রাজগড় আরক্ষীয়ে সুরা ব্যবসায়ী জগদীশ বসুমতারী ঘাটালুতে আটক করেছে আরক্ষীয়ে জব্দকৃত সুরাখিনির আনুমানিক মূল্য প্রায় 2 লক্ষাধিক টাকা ডাম্পাৰৰ দুৰাত্ম ৰোধ কৰাৰ দাবীৰে টিয়কৰ জাজিমুখত প্ৰতিবাদ টিয়ক আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত স্থানীয় লোক ছাত্ৰ ছাত্ৰীৰ নামিল প্ৰতিবাদত উল্লেখযোগ্য যে সোমবাৰে ডাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছিল এগৰাকী শিক্ষক বিজনীৰ পানবাৰী বগীদ্বাৰত বি পি এফ এল যোগদান কৰিলে ইউ পি পি এল আৰু জি এছ পিৰ শতাধিক কৰ্মীয়ে বিপিএফত যোগদান কৰিছে আৰু যোগদান কাৰ্যসূচীত বিপিএফৰ কেন্দ্ৰীয় যুৱ মঞ্চৰ উপসভাপতি প্ৰহ্লাদ ব্ৰহ্ম মুখ্য অতিথি হিচাপে উপস্থিত থাকি ব্ৰহ্মপুৰ নেতৃত্বাধীন ইউ পি পি এল চৰকাৰক তীব্ৰ সমালোচনা কৰে জনতাৰ উন্নয়নৰ বতৰালৈ ৰাইজৰ পদূলিয়ে পদূলিয়ে যাব বিজেপি নেতা কৰ্মী দিল্লীত বিজেপিৰ বৈঠকত অসমৰ প্ৰতিগৰাকী লোকক নমস্কাৰ দিবলৈ প্ৰতিগৰাকী বিজেপি নেতা কৰ্মীক পৰামৰ্শ আগবঢ়াইছে কেন্দ্ৰীয় নেতৃত্বই সমাজৰ সকলো শ্ৰেণীৰ লোকৰ বাবে উন্নয়ন কৰাটোৱেই হ'ব বিজেপিৰ 2024ৰ মূল মন্ত্ৰ আৰু এই মন্তব্য কৰিছে বিধানসভাৰ উপাধ্যক্ষ নুমল মমিনে ধুবুৰী সমষ্টিৰ বাহিৰে লোকসভা নিৰ্বাচনত সকলো আসনত বিজেপি জয় হ'ব বুলি মন্তব্য কৰিছে নুমল মমিনে
কাছাৰৰ হুনাই হাতি খলাত জঘন্য ঘটনা সংঘটিত হৈছে বিলাহী থাৰ বাহনত অপহৰণ কৰি 15 বছৰীয়া কিশোৰীক দলবদ্ধ ধৰ্ষণৰ ঘটনা ঘটিছে সাইটা লম্পতে 15 বছৰীয়া কিশোৰী গৰাকী দলবদ্ধ ধৰ্ষণ কৰাৰ অভিযোগ কিশোৰীৰ পিতৃয়ে উত্থাপন কৰিছে আৰু আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী কিশোৰী গৰাকীৰ পিতৃ দিলৱাৰ হুছেইন হুৰ্জমণি লস্কৰ ইজাজুর রহমান আৰু ৰাকিব হুছেইনৰ বিৰুদ্ধে কিশোৰী গৰাকীক ধৰ্ষণ কৰাৰ কথা এজাহাৰত উল্লেখ কৰিছে কিন্তু বৰ্তমানলৈকে এটা অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে কলিয়াবৰত গৰু চুৰৰ সন্ত্ৰাস চলিছে বিগত কিছুদিন ধৰি বৃহত্তৰ অঞ্চলটো বৃদ্ধি পাইছে গৰু চুৰিৰ ঘটনা আনহাতে গৰু চুৰৰ দল কৰাত কৰাৰ ব্যৰ্থ হৈছে কলিয়াবৰ আৰক্ষী আৰক্ষী প্ৰশাসনৰ নীৰৱ ভূমিকাৰ কঠোৰ সমালোচনা কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ 28 ফেব্ৰুৱাৰী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলত হ'ব হাতীৰ গণনা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰত হ'বলগীয়া হাতী গণনা কাৰ্যসূচী সমান্তৰালকৈ আজিৰে পৰা ক্ষেত্ৰ ভিত্তিক প্ৰাৰম্ভিক কাম কাজ আৰম্ভ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চল কৰ্তৃপক্ষই পূব অসম বন্যপ্ৰাণী সংমণ্ডল নগাঁও বন্যপ্ৰাণী সংমণ্ডল আৰু বিশ্বনাথ বন্যপ্ৰাণী সংমণ্ডলক সামৰি আজিৰে পৰা 26 ফেব্ৰুৱাৰীলৈকে 7 দিন ধৰি চলিব হাতীৰ গণনা বৰ্তমান হাতী থকা এলেকাসমূহ চিনাক্ত কৰা হ'ব 27 ফেব্ৰুৱাৰীত মূল গণনা আছে তদুপৰি 28 ফেব্ৰুৱাৰীত হ'ব সাধাৰণ নিৰীক্ষণ শীঘ্ৰে কংগ্ৰেছে ঘোষণা কৰিব লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা দিল্লীত ঘোষণা কৰিব এই বিষয়ে ঘোষণা কৰিছে প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে বিজেপিৰ ৰুদ্ধৰ বাবে কংগ্ৰেছৰ ৰণনীতি প্ৰায় সম্পূৰ্ণ বুলি মন্তব্য জিতেন্দ্ৰ সিঙৰ আনহাতে একাংশ কংগ্ৰেছী বিধায়কে বিজেপিৰ চামচাগিৰি কৰিছে বুলিও কৰিলে মন্তব্য জিতেন্দ্ৰ সিঙে কংগ্ৰেছৰ ভোটত জয়ী হৈ ৰাজ্যৰ বিৰুদ্ধে থিয় দিছে বুলি কটাক্ষ জিতেন্দ্ৰ সিঙৰ বিজেপিক সমৰ্থন কৰা বিধায়কৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ হুংকাৰ জিতেন্দ্ৰ সিঙৰ ধুবুৰী লোকসভা সমষ্টিক লৈ মুকলি বিদ্ৰোহ কংগ্ৰেছত আৰম্ভ হৈছে ৰকিবুল হুছেইনৰ সমৰ্থনত আছে 4 সংখ্যালঘু বিধায়ক বাকী সকলো সংখ্যালঘু বিধায়ক ৰকিবুল হুছেইনৰ তেওঁলোকে কৰিছে বিৰোধিতা ৰকিবুল হুছেইনৰ সমৰ্থনত একে ৰাছিদ মণ্ডল নুৰুল হুদা আফতাবুদ্দিন মোল্লা আৰু জাকিৰ হুছেইন সিদ্দাৰ আগন্তুক লোকসভা নিৰ্বাচনত নগাঁও কংগ্ৰেছৰ প্ৰাৰ্থী সন্দৰ্ভত এইবাৰ মুখ খুলিলে বদৰী নাজবালে আজবালে কলে নগাঁৱত প্ৰদ্যুৎ বৰদলৈ নহয় গৌৰৱ গগৈকে দিয়া হ'ব কংগ্ৰেছৰ টিকট ডুমডুমাত নিশা এক ভয়ংকৰ ঘটনা গৰুভৰ্তি বাহনৰ পৰা নিশা দুৰ্বৃত্তই ধন লুট কৰিলে দুৰ্বৃত্তৰ দলে লুটিলে নগদ 81,000 দুটাকৈ মোবাইল ফোন গৰুভৰ্তি বাহনৰ চালকক দুৰ্বৃত্তৰ দলটোৱে মাৰপিট কৰে ডুমডুমাৰ হাঁহচৰা ৰাজপথত এই ঘটনা দুৰ্বৃত্তৰ দলটোৰ আক্ৰমণত আহত হৈছে বাহনখনৰ চালক হেণ্ডিমেন আহত দুয়োকে ডুমডুমা এফ আই আৰ ভৰ্তি কৰোৱা হৈছে ট্ৰাকখনত গৰু সৰবৰাহ কৰা কেটেল পাৰ্মিট নথকাৰ কথা স্বীকাৰ কৰিছে চালকে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষী আৰম্ভ কৰিছে তদন্ত লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত সাংসদ ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে মাৰ্ঘেৰিটাত হৈছে তীব্ৰ প্ৰতিবাদ প্ৰতিশ্ৰুতি পূৰণ নকৰা সাংসদ ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে প্ৰতিবাদ আদিবাসী ছাত্ৰ সন্থাৰ ভোট বৰ্জন নকৰোঁ কিন্তু বিজেপিক বৰ্জন কৰিম বুলি দিছে শ্লোগান ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে হৈছে প্ৰতিবাদ সাংসদ ৰামেশ্বৰ তেলীয়ে চাহ জনগোষ্ঠীয় লোকসকলৰ বাবে বাৰে বাৰে তেওঁলোকক প্ৰতাৰণ কৰি অহাৰ অভিযোগ স্থানীয় ৰাইজে উত্থাপন কৰিছে এইবাৰ লোকসভা নিৰ্বাচনৰ বাবে আপৰ হৈ টিকট লাভ কৰা মনোজ চানমাৰক বিশাল ভোটৰ ব্যৱধানত জয় কৰাব বাবে লক্ষ্য লৈছে যেন আদিবাসী ছাত্ৰ সংগঠনটোৱে 48 ঘণ্টাৰ পিছতো উদ্ধাৰ হোৱা নাই অসম অৰুণাচল সীমান্তৰ পৰা অপহৃত তিনি মহৰী লেখাপানীৰ তিনিজন শ্ৰমিক ক্ৰমে জ্ঞান থাপা লেখক বৰ আৰু চন্দন নাৰ্জাৰীৰ পৰিয়ালৰ মাজত লাগিছে হাহাকাৰ আলফা স্বাধীনে তিনিওকে অপহৰণ কৰা সন্দেহ কৰা হৈছে সাংসদ হবলৈ জানিব লাগিব ইংৰাজী ভাষা ইংৰাজী নাজানিলে দিয়া নহব দলীয় টিকট গৰিমগঞ্জ লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ বাবে এ আই ডি এফে ৰাখিছে এই যোগ্যতাৰ মাপকাঠি যাৰ বাবে হাইলাকান্দিত এ আই ডি এফ প্ৰধান মৌলানা বদৰুদ্দিন নাজমলে চলালে দলীয় প্ৰাৰ্থীৰ বাছনি পৰীক্ষা মঞ্চতে পূজাৰ তিনিটাকৈ কুখ্যাত চাইবাৰ অপৰাধীক গ্ৰেপ্তাৰ কৰিছে ধৃত চামুচু জামান মুবাৰক হুছেইন আৰু শফিকুৰ ৰহমান যমুনামুখ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চাইবাৰ অপৰাধীকেইটাক মহাৰাষ্ট্ৰ চৰকাৰৰ চৰকাৰী একাউণ্ট হেক কৰি 1,20,00,000 টকা হৰলুকি কৰা মাষ্টাৰ মাইণ্ড এইকেইজন হোজা আৰু নগাঁৱৰ এটা অপৰাধী চক্ৰে মাষ্টাৰ মহাৰাষ্ট্ৰ চৰকাৰৰ চৰকাৰী একাউণ্টৰ পৰা মুৰাজাৰৰ ৰহিমুদ্দিন আৰু তেওঁৰ পুত্ৰৰ একাউণ্টত এই ধনৰাশি সুমাই দিয়াৰ অভিযোগ উঠিছে অপৰাধী চক্ৰটোৰ আন আন সদস্য কৰাত্ত কৰিবলৈ অভিযান অব্যাহত ৰাখিছে হোজা আৰক্ষীয়ে বিদ্ৰোহী কংগ্ৰেছৰ বিৰুদ্ধে পুনৰ সৰহ হৈছে ভূপেন বৰা দল বিৰোধী বক্তব্য কৰাসকললৈ শেষ সতৰ্কবাণী দিছে অনুশাসন নামানিলে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলি হুংকাৰিছে ভূপেন বৰাই দিল্লীত ঘোষণা কৰিলে এ পি চি চিৰ সভাপতি ভূপেন বৰাই দলৰ ক্ষতি হোৱা মন্তব্য কৰিলে লোৱা হ'ব চৰম সিদ্ধান্ত এ চি চিৰ সাধাৰণ সম্পাদকক সাক্ষাৎ কৰি এই ঘোষণা কৰিছে ভূপেন বৰাই ভূপেন বৰাৰ ঘোষণাক আদৰণি জনাইছে বিধায়ক আব্দুৰ ৰচিদ মণ্ডলে আৰু দল বিৰোধী কাম কৰা নাই বুলি দাবী কৰিছে আব্দুৰ ৰচিদে নিউ বঙাইগাঁও জব্দ 22,00,000 টকাৰ প্লেটিনাম নামনি মোৱা ৰাজধানী এক্সপ্ৰেছৰ পৰা এইবাৰ জব্দ কৰা হৈছে সোণ নহয় প্লেটিনামসহ আটক কৰিছে বসন্ত লাল নামৰ এটা সৰবৰাহকাৰী ধৃত বসন্ত লালৰ ঘৰ হৈছে উত্তৰ প্ৰদেশৰ তিনিচুকীয়াৰ পৰা উত্তৰ প্ৰদেশলৈ নিয়াৰ পৰিকল্পনা কৰিছিল প্লেটিনাম খেই দলীয় অন্তকণ্ডলৰ মাজতে কংগ্ৰেছত অব্যাহত আছে খহনীয়া কংগ্ৰেছৰ পৰা দল পদত্যাগ শংকৰ প্ৰসাদ ৰায়
আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰালে প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ প্ৰদেশ কংগ্ৰেছ কমিটিৰ কাৰ্যনিৰ্বাহক সদস্য শংকৰ প্ৰসাদ ৰায়ে দল ত্যাগ কৰি শীঘ্ৰে গিয়েৰ অৱসান পিন্ধাৰ সাজু হৈছে 22 ফেব্ৰুৱাৰী প্ৰাক্তন আছু আৰু কংগ্ৰেছ নেতা কৰ্মীক লগত লৈ বিজেপি যোগ দিব শংকৰ প্ৰসাদ ৰায়ে বিগত বঙাইগাঁও বিধানসভা নিৰ্বাচনৰ কংগ্ৰেছৰ পৰা নিৰ্বাচন খেলিছিল শংকৰ প্ৰসাদে 4-5 জন কংগ্ৰেছী বিধায়কে শীঘ্ৰে যোগ দিব পাৰে IDFত কংগ্ৰেছৰ 4-5 জন বিধায়কৰে সঘন যোগাযোগ চলিছে আজমল বাহিনীৰ এই তাৎপৰ্যপূৰ্ণ মন্তব্যে IDF বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ ভূপেন বৰাই কংগ্ৰেছক সন্মান কৰি আছে বুলি মন্তব্য কৰিমুদ্দিন বৰভূঞাৰ ভূপেন বৰাই নিজে লক্ষ্মণ ৰেখা পাৰ কৰিছে বুলি কৰিলে কটাক্ষ কৰিমুদ্দিন বৰভূঞাই কংগ্ৰেছৰ তীব্ৰ বাক্যবান ওলাইছে IDFৰ নেতা বিধায়কৰ কোকৰাঝাৰ জিলা কংগ্ৰেছৰ সভাপতি প্ৰাণজিত বসুমতাৰীক অব্যাহতি দিয়া হৈছে বসুমতাৰীৰ বিৰুদ্ধে উত্থাপন দলীয় পুঁজি ধন আত্মসাতৰ গোটৰ অভিযোগ ৰণেন্দ্ৰ ভৱনত কাৰ্যনিৰ্বাহক সভাৰ জৰিয়তে প্ৰেম হাস্তাক অৰ্পণ কৰিছে জিলা সভাপতিৰ দায়িত্ব মুছলপুৰত সামাজিক ন্যায় দিৱস উপলক্ষে সজাগতা সভাৰ আয়োজন বাক্সা জিলা স্বাস্থ্য বিভাগৰ উদ্যোগত যৌন অপৰাধৰ বিৰুদ্ধে শিশু সুৰক্ষা আইন আৰু কিশোৰ কিশোৰীসকলৰ মংগলৰ হৈ এই এদিনীয়া কৰ্মশালাৰ আয়োজন কৰা হয় জিলা যুটীয়া স্বাস্থ্য সঞ্চালক ডাঃ মনোজ ৰাছে উদ্বোধন কৰে কৰ্মশালাখনি হোজাই জিলা মহিলা কংগ্ৰেছ সভানেত্ৰী ঝিলি চৌধুৰীয়ে সংবাদমেলত বিজেপি চৰকাৰক তীব্ৰ সমালোচনা কৰিছে ঝিলি চৌধুৰীয়ে বিজেপি চৰকাৰে মহিলাক ন্যায় দিব নোৱাৰে অভিযোগ তুলি চৰকাৰক তীব্ৰ ভাষাৰে সমালোচনা যোৰহাটৰ হাতীগড়ত নিৰ্মীয়মান চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত প্ৰাণ হেৰুৱালে আন এগৰাকী বাইক আৰোহীয়ে নিৰ্মীয়মান পথটোৰে গৈ থকা দুচকীয়া বাহনখন মহতিয়াই নিলে এখন ট্ৰাকে ঘটনাস্থলীতে মৃত্যু ঘটে বাইক আৰোহীজনৰ দুৰ্ঘটনাটো গুৰুতৰভাৱে আহত হৈছে আন এজন যুৱক পথ দুৰ্ঘটনা প্ৰতিৰোধৰ বাবে নগাঁৱৰ মহিলাৰ বাটৰ নাম প্ৰায় 3 কিলোমিটাৰ পথজুৰি চাপৰি বজাই নাম গালে শতাধিক মহিলাই চাইবাৰী ৰধলা কাকমাৰী এফলিয়াবাৰী খালৈ গাঁও অঞ্চলৰ সকলো মহিলাই সন্মিলিতভাৱে নাম জুৰিলে ভোটাৰৰ সৈতে প্ৰত্যক্ষ সম্পৰ্ক স্থাপনৰ লক্ষ্যৰে বিজেপিয়ে আৰম্ভ কৰিছে গাঁও প্ৰবাহ কাৰ্যসূচী আৰু কাৰ্যসূচীৰ অংশস্বৰূপে চিপাঝাৰৰ বিধায়ক পৰমানন্দ ৰাজপংশীয়ে নিশাটো কটালে চিপাঝাৰৰ ভেৰুৱা দলৰ এটা পৰিয়ালৰ সৈতে গাঁওখনৰ প্ৰতিগৰাকী লোকৰ অভাৱ অভিযোগৰ বুজ ল'লে বিধায়কগৰাকীয়ে ৰঙাপৰাত অচিনাক্ত বাহনৰ কুণ্ডাত আহত হৈছে এজন ব্যক্তি ৰঙাপৰা 2 নম্বৰ ৰেলৱে গেটৰ সন্মুখতে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত জয়দীপ হৰ নামৰ যুৱকজন অতি সংকটজনক অৱস্থাত তেওঁ তেজপুৰ হাস্পতাললৈ প্ৰেৰণ নেমুক জাতীয় ফল হিচাপে ঘোষণাৰ পিছতে হাঁহি বিৰিঙিছে কাজি নেমুৰ বাবে বিখ্যাত জামুকুৰি হাটৰ উত্তৰাঞ্চলৰ কৃষকৰ মুখত বজাৰৰ অভাৱৰ লগতে উচিত মূল্য লাভৰ পৰা বঞ্চিত হৈ আহিছে কিন্তু নেমু খেতিয়কসকল এতিয়াৰ পৰা বজাৰতো নেমুৰ উচিত মূল্য পাবলৈ সক্ষম হ'ব বুলি তেওঁলোক হৈ আছে আশাবাদী কলিয়াবৰত অব্যাহত আছে হাতী মানুহৰ সংঘাত বন্যহস্তীৰ জাকৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজ প্ৰতিদিনে খাদ্যৰ সন্ধানত অঞ্চলটোত প্ৰৱেশ কৰা বন্যহস্তীৰ জাকে অনিষ্ট কৰিছে গাঁওবাসী হাতী মানুহৰ সংঘাত ৰোধৰ বাবে বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় লোকৰ নিশা হলে বনাঞ্চলৰ পৰা জনাঞ্চলত প্ৰৱেশ কৰিহি বন্যহস্তীৰ জাকে হাতী মানুহৰ সংঘাত ৰোধৰ বাবে বন বিভাগক ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে স্থানীয় লোকে খেৰণীৰ ঘটনাক লৈ পশ্চিম কাৰ্বি আংলঙত অব্যাহত আছে চেপা উত্তেজনা আজি খেৰণীত বন্ধ আছে দোকান পোহাৰবোৰ ঘটনাৰ চিচিটিভি ফুটেজ ভাইৰেল হোৱাৰ ঘটনাই লৈছে নতুন মূল ঘটনাৰ সৈতে জড়িত 17 জনক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ভাইমান থিয়েটাৰৰ নতুন নাট্যবৰ্ষৰ বাবে হাজু বলিষ্ঠ অভিনেতা সম্ভৱ শৰ্মা 2023-24 নাট্যবৰ্ষত ৰাজ তিলক থিয়েটাৰত চমক দিয়া অৰ্ধনাৰী দ্বিতীয় নাটকখনৰ বিশেষভাৱে চৰ্চা থাকিল ৰাজ তিলকৰ দৰ্শকৰ অভূতপূৰ্ব সঁহাৰি পালেও 2024-25 নাট্যবৰ্ষত ৰাজ তিলক থিয়েটাৰত অৱশ্যে নাথাকে সম্ভৱ শৰ্মা ভেৰগাঁও BTC প্ৰধান প্ৰমোদ বড়োৰ কেইবাটাও অভিলাষী আঁচনিৰ শুভ উদ্বোধন ভেৰগাঁও মহাবিদ্যালয়ৰ গৃহ উদ্বোধন কৰিলে প্ৰমোদ বড়োৱে ভেৰগাঁও বজাৰ ভেৰগাঁও ৰেচম বিভাগৰ নৱনিৰ্মিত মুখ্য কাৰ্যালয় উদ্বোধন কৰিলে BTC প্ৰধান মুৰাকীয়ে সৰ্বভাৰতীয় পৰ্যায়ৰ বিমানবন্দৰ কৰ্তৃপক্ষৰ উদ্যোগত প্ৰথমবাৰৰ বাবে উত্তৰ পূৰ্বাঞ্চলত 20-দিনীয়াকৈ চাইকেল ৰেলী আৰু গুৱাহাটীৰ পৰা ডিমাপুৰৰ পৰা ডিব্ৰুগড়ৰ পৰা পাছিঘাটৰ পৰা হলংগীৰ পৰা পুনৰ গুৱাহাটী 10 মাৰ্চত সামৰি পৰিব এই চাইকেল যাত্ৰাৰ ৰঙীয়া আৰক্ষীৰ জালতো পৰিছে দুটাকৈ হুটখোৰ হুট লোৱাৰ অপৰাধত পৃথকে পৃথকে গ্ৰেপ্তাৰ কৰিছে হুটখোৰ মহাজন ধৃত 2 হুটখোৰ ক্ৰমে বজালীৰ দিলৱাৰ হুছেইন আৰু ৰঙীয়াৰ চাহানুৰ ৰাজুৱালী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ বিভিন্ন প্ৰান্তৰ লগতে উদ্বোধন কৰিলে বৰপেটা জিলা কেন্দ্ৰীয় বিদ্যালয়ৰ নৱনিৰ্মিত গৃহ জম্মুৰ পৰা ভাৰ্চুৱেলি সম্পন্ন কৰা হৈছে কাৰ্যসূচী উপলক্ষে বৰপেটা কেন্দ্ৰীয় বিদ্যালয় চৌহদত ৰূপায়ণ কৰা হৈছে বিশেষ উদ্বোধনী অনুষ্ঠানত আৰক্ষীয়ে জব্দ কৰিলে GS ৰোড কাণ্ডৰ বাহনখন বেটাপাৰাৰ পৰা এটা গেৰেজৰ পৰা জব্দ কৰিছে আই টেন বাহনখন শেহতীয়াকৈ আছিল বৃন্দাবন ট্ৰেভেলছৰ অধীনত মুখ পুলিচে ঘটনাৰ মূল অভিযুক্ত হিচাপে নাম চৰ্চা থকা হীৰকজ্যোতি পাঠকে ঘটনা সংঘটিত হোৱাৰ নিশা বাহনখনত তেওঁ নাছিল বুলি দাবী কৰিছে বেটাপাৰাত অৱস্থিত বৃন্দাবন ট্ৰেভেলছৰ পৰা কোনো আন যুৱকেহে বাহনখন ভাড়ালৈ লোৱাৰ দাবী কৰিছে হীৰকজ্যোতিয়ে আনহাতে অভিযোগকাৰী বিষ্ণু কাৰ্কি আৰু যুৱতীগৰাকীৰ বিষয়ে অৱগত নহয় বুলি দাবী কৰিছে হীৰকে ৰহস্যজনকভাৱে FIRত হীৰক লিখা বুলি উল্লেখ জেৰা
জব্দকৃত আই-10 বাহনখন আছিল হিরকজ্যোতি পিতৃৰ নামত পূৰ্বতে হিরকজ্যোতি ড্ৰাগছ আসক্ত হোৱাৰ বাবে পিতৃৰ বাহনখন দিছিল ট্ৰাভেল এজেন্সিক বাতৰি প্ৰকাশ কৰাৰ পাছৰে পৰা পলাতক হৈছিল ট্ৰাভেল এজেন্সিটোৰ পৰা আই-10 খন লুৱা থাৰ্ড পাৰ্টি বিদ্ৰোহী কংগ্ৰেছৰ বিৰুদ্ধে কঠোৰ হৈছে হাইকমাণ্ড সাংসদ আব্দুল খালেক প্ৰদীপ বৰদলৈৰ বিধায়ক আব্দুল ৰচিম মণ্ডলৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্ত লোৱাৰ সম্ভাৱনা হাইকমাণ্ডৰ কংগ্ৰেছৰ কাদ্ৰৰ বিৰুদ্ধে হাইকমাণ্ডলৈ পত্ৰ প্ৰেৰণ চাৰিজন বিধায়কৰ মহানগৰীৰ তিনি কিশোৰী নিখোজৰ ঘটনাৰ সৈতে জড়িত এগৰাকী মহিলা ঘটনা সন্দৰ্ভত দুজনক আটক কৰিছে সোণাপুৰ আৰক্ষীয়ে বান্ধৱীৰ ঘৰলৈ যাওঁ বুলি তিনিদিনে উভতি অহা নাছিল ছাত্ৰীকেইগৰাকী সোণাপুৰৰ দুই যুৱক নয়নজ্যোতি দাস আৰু সুবল ৰহাঙক আটক কৰিছে সোধা পোছা কৰিছে আৰক্ষীয়ে আৰু বৰ্তমানলৈকে পোহৰলৈ অহা নাই ঘটনাৰ নাম সাঙুৰ খোৱা মহিলাগৰাকীৰ নাম সোণাপুৰৰ কমলাচাৰীৰ মহিলাগৰাকীৰ ঘৰতে আছিল এই ছাত্ৰী তিনিগৰাকী শনিবাৰে ঘৰৰ পৰা ওলাই যোৱা তাৰপিছত দেওবাৰী ৰেলযোগে নাৰেঙীৰ পৰা ডিগাৰুলৈ গৈছিল ছাত্ৰী তিনিগৰাকী ডিগাৰু ষ্টেচনত ফুৰিবলৈ যোৱা তিনি ছাত্ৰীয়ে পুনৰ ৰেলযোগে ঘৰলৈ উভতিবলৈ ৰৈ আছিল ষ্টেচনত সন্ধিয়া হোৱা বাবে ষ্টেচনত চিনাকি হোৱা মহিলাগৰাকীয়ে নিজৰ ঘৰলৈ মাতি নিছিল পৰিয়ালৰ লোকে যোগাযোগ নকৰা তিনি ছাত্ৰীক ধমক দিয়াৰ লগতে আৰক্ষীয়ে খবৰ দিয়াৰ কথা কৈছিল মহিলাগৰাকীয়ে যাৰ ফলতে ভয়তে তিনি ছাত্ৰীয়ে ছুইচ অফ কৰি ৰাখিছিল নিজৰ মোবাইল ফোন আৰু সেইদিনাই ছাত্ৰীগৰাকীয়ে পৰিয়ালৰ সৈতে যোগাযোগ নকৰা ঘটনাক লৈ এতিয়া সৃষ্টি হৈছে গভীৰ ৰহস্য জামিন লাভ কৰিলে ৰাহুল গান্ধীয়ে গ্ৰেপ্তাৰৰ পিছতে আটক হোৱাৰ পিছতে ৰাহুল গান্ধীক উত্তৰ প্ৰদেশৰ চুলতানপুৰ আদালতৰ জামিন প্ৰদান মানহানিৰ ওচৰত 45 মিনিটৰ বাবে জিম্মাত লৈছিল আৰক্ষীয়ে অমিত শ্বাহৰ বিৰুদ্ধে আপত্তিজনক মন্তব্য কৰিছিলে বিজেপি নেতাই বিজয় মিশ্ৰই কোচৰ ৰুজু কৰিছিল ৰাহুল গান্ধীৰ বিৰুদ্ধে নলবাৰীৰ বৰ্ষৰকুছিৰ ঘৰৰ ভিতৰত মাতৃপুত্ৰৰ মৃতদেহ উদ্ধাৰক লৈ পোহৰলৈ আহিছে নতুন নতুন তথ্য অধিক সন্দেহনীভূত হৈছে জগদীশ হালৈৰ বিৰুদ্ধে সোমবাৰে নিশা বিচনাতে উদ্ধাৰ কৰা হৈছে কবিতা হালৈ আৰু ঋষিকেশ কাশ্যপৰ মৃতদেহ নলবাৰীৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা জে এল লাইন হোটেল এণ্ড ধাবাৰ সন্মুখত সোমবাৰে পুৱাৰ ভাগত 4:09 বজাত স্কুটিখন থৈ বৰপেটা দিশৰ বাছত উঠিছিলগৈ জগদীশ হালৈ হোটেলৰ মেনেজাৰ ৰুবুল দাসৰ হাতত চাবিকাঠি দি গধূলি আহিম বুলি কৈ গৈছিল হালৈয়ে জগদীশ হালৈৰ হাতত দুটা বেগ থকা বুলি জনাইছে মেনেজাৰ ৰুবুল দাসে বেংকত কৰ্মৰত জগদীশ হালৈ পুত্ৰৰ উপজা দিন দুদিনটোতে এইধৰণে মৃতদেহ উদ্ধাৰ কৰা হৈছিল মাতৃপুত্ৰৰ একেলগে হোৱা পাতিত আৰু সেই এতিয়া জগদীশ হালৈক বিচাৰি অভিযান অব্যাহত ৰাখিছে লখিমপুৰ নাৰায়ণপুৰৰ মেয়ৰ মুখ তিনিটি ইয়াৰ দুই কিশোৰী নিৰুদেশ হোৱা ঘটনা শনিবাৰৰ পৰা নিখোজ মনালিছা বেগম জুবলি বেগমক অৱশেষত উদ্ধাৰ কৰা হৈছে মানৱ সৰবৰাহকাৰী কবলত পৰা সন্দেহ কৰিছে পৰিয়ালৰ লোকে লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰাৰ্থিত কেন্দ্ৰীয় সংঘাতত দ্বি বিভক্ত হৈ পৰিছে নগাঁও কংগ্ৰেছ নগাঁও লোকসভা সমষ্টিত সাংসদ প্ৰদ্যুৎ বৰদলৈ টিকট দিয়াৰ দাবী উত্থাপন কৰিছে ছাত্ৰ সংগঠন এন এছ ইউ আই পিনে গৌৰৱ গগৈ যোৰহাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আহ্বান জনাইছে এন এছ ইউ আই কেন্দ্ৰৰ 5 বছৰীয়া চুক্তিৰ প্ৰস্তাৱ নাকচ কৰিলে কৃষকে বুধবাৰৰ পৰা অৰ্থাৎ আজিৰ পৰা পুনৰ কৃষকৰ দিল্লীত চলোৱা প্ৰতিবাদী কাৰ্যসূচী সংযুক্ত কিষাণ মৰ্চাই কেন্দ্ৰৰ প্ৰস্তাৱ সমালোচনা কৰাৰ পিছতে কৃষকৰ পুনৰ প্ৰতিবাদ ঘোষণা দেওবাৰ আলোচনাত কেন্দ্ৰই কৃষকৰ পৰা ন্যূনতম সমৰ্থন মূল্য ফচল ক্ৰয় কৰাৰ বাবে দিয়া 5 বছৰীয়া চুক্তিৰ প্ৰস্তাৱ বিবেচনাৰ বাবে দুটা দিন প্ৰতিবাদ বিৰত ৰাখিছিল কৃষকে কিন্তু আজি পুনৰবাৰ সংযুক্ত কিষাণ মৰ্চাৰ সমালোচনাৰ পিছতে পুনৰবাৰ প্ৰতিবাদৰ হুংকাৰ দিছে শান্তিপূৰ্ণ প্ৰতিবাদৰ বাবে সাজু হৈছে কৃষক ইপিনে বুধবাৰৰ পৰা কৃষকৰ প্ৰতিবাদ পুনৰ আৰম্ভ কৰাৰ ঘোষণা কৰাৰ পিছতে পুনৰ সীমান্তত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৃষকে সীমান্ত অতিক্ৰম কৰিব নোৱাৰাকৈ বেৰিকেড গঢ়ি তোলা হৈছে দিল্লীৰ চাৰিওফালে আৰু ইয়াৰে সৈতে বিদায় লম নমস্কাৰ